নমস্কাৰ, আজি আপোনালোকৰ ওচৰলৈ আকৌ কেইযোৰমান কাপোৰ লৈ আহিছোঁ পূজাৰ অফাৰৰ কাৰণে। গতিকে আপোনালোকৰ যদি চাই ভাল লাগে আপোনালোকে তেন্তেহ'লে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে কমেণ্ট জনাব। গতিকে আজি মই আপোনালোকৰ ওচৰত ফ্ৰী শ্বিপিঙত দিবৰ কাৰণে আহিছোঁ। গতিকে আপোনালোকে চাওকচোন বাৰু মই কি কাপোৰ আনিছোঁ, আহকচোন। মই প্ৰথমতে দেখাইছোঁ আপোনাৰ ষ্টেপুল কটনৰ যোৰা এটাই দেখাইছোঁ। এতিয়া যিহেতু গৰম, গৰম কমাই নাইকিয়া, এতিয়া ভাদ মাহ শেষেই হ'ল, তথাপিও মানে বহুত গৰম পৰিছে। গতিকে তথাপি মই সেইকাৰণে মই মিক্স পাটৰ যোৰা আনিব বিচৰা নাইকিয়া। মই এই মিক্স পাটৰ যোৰাটো আপোনালোকে মানে এতিয়া পিন্ধিব ইমান ভাল নাপাব, যিহেতু গৰম পৰি আছে। গতিকে মই আপোনালোকৰ ওচৰত কি কেইযোৰ দেখাওঁ আপোনালোকে আহকচোন চাওক। প্ৰথমতে এইটো যোৰা চাব, এইটো এইটো হেৰি ষ্টেপুল কটন নহয়, এইটো পদ্মিনী যোৰা, এইটো পদ্মিনী যোৰা। এয়া চাওকচোন, এতিয়া গৰমত পিন্ধিবলৈ বহুত আৰাম পাব। আৰু ইয়াত ৰঙা আৰু বগা সূতা দি কাম কৰা আছে, গতিকে এইযোৰ চাওকচোন মই গাত লৈছোঁ কিমান ভাল লাগিছে দেখি। এইটো আপোনাৰ আচলটো এইটো আছে, আচলটো এইটো, আৰু এয়া আপোনাৰ গোটেই কাপোৰযোৰতে আছে ফুল। চাওকচোন ডাঙৰকৈও আছে আৰু বৰফি ষ্টাইলতো আছে মাজে মাজে, আৰু মানে আৰু আধা কৰিও দিয়া আছে ফুলটো। গতিকে এইযোৰ কাপোৰ, এইখন চাদৰখন, ইয়াৰ লগত এইখন, এইখন মেখেলা, এইখন হৈছে মেখেলা, এইখন একদম আঁঠুৰ ওপৰলৈকে ফুল আছে, আৰু 42 পান্না, এইটো শকত ক্ষীণ সকলোৰে কাৰণে ভাল পাব পিন্ধিবলৈ। আৰু ইয়াৰে আছে এই ব্লাউজৰ পিচটো, এইটো ইয়াতে এটা ছাইড পাৰি আছে, আৰু এয়া ছাইড পাৰি হৈছে এয়া ছটা, এটা ব্লাউজ সাতটা দিয়া আছে, এটা ব্লাউজৰ কাৰণে আৰু ছটা চাদৰৰ কাৰণে। এইটো যোৰা আপোনালোকে ল'ব পাৰিব, পিয়'ৰ পদ্মিনী যোৰা, গতিকে এইটো 1500 অনলি। ইয়াতে ছুপাৰ কটনৰ যোৰা এটা দেখাইছোঁ, এইটো যোৰা, এইটো যোৰা চাওক, এইটো হৈছে আপোনাৰ পিংক কালাৰ আৰু গোল্ডেন সূতাৰ কাম কৰা আছে। এইখন হৈছে চাদৰখন, এই আচলটো হৈছে এইটো, আচলটো এইটো, আৰু এয়া ছটা হৈছে ছাইড পাৰি, ছটা ছাইড পাৰি, এইখন হৈছে চাদৰখন, আৰু ইয়াৰে মেখেলাখন চাদৰৰ লগতে ব্লাউজ পিচটো থাকি গ'ল। আৰু ইয়াৰ এই মেখেলাখনো চাওক, বহুত আহল বহল, বহুত ওপৰলৈকে ফুল আছে, এইখন মেখেলা, ইয়াৰ প্ৰাইচ হৈছে আপোনাৰ 1500 অনলি। আৰু এটা, এইটো এটা ছুপাৰ কটনৰ যোৰাই, এইটো ছুপাৰ কটনৰ যোৰাই, এইটো ব্লেকত আছে, গোল্ডেন সূতাই কাম কৰা আছে। এইযোৰ চাওক, এইযোৰ ইয়াৰে এয়া আচলটো হৈছে এইটো, গুণা সূতা দি কাম কৰা আছে কলাত, গতিকে বহুত ধুনীয়া লাগিছে। আৰু গোটেই কাপোৰযোৰতে কাম কৰা আছে, বহুত হেভি কাপোৰযোৰ। ইয়াৰে হৈছে ছটা, এয়া ছাইড পাৰি, এয়া ছটা ছাইড পাৰি, এইখন চাদৰ। আৰু ইয়াৰে এইখন হৈছে মেখেলা, এইখন মেখেলা, আৰু ইয়াতে এই ব্লাউজৰ পিচটো আছে, এইটো ব্লাউজৰ পিচটো, এইটোতো ফুল বহুত বেছিয়ে আছে বাৰু হাতত, গতিকে এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব আপুনি 1200 অনলি। ইয়াৰ শ্লেব কটনৰ যোৰা দেখাইছোঁ,
লেব কটনৰ যোৰা, এইটো যোৰা চাওক, এইটো যোৰা নেভি ব্লুত আছে, আপোনাৰ পিংক কালাৰ আৰু হোৱাইট কালাৰৰ ফুল আছে চাদৰ। এইটো আছে আচলটো, আচলটো এইটো, আৰু এয়া ছটা ছাইড পাৰি, ছাইড পাৰিকেইটা চাওকচোন কিমান ধুনীয়া লাগিছে দেখি। এইটোত আপোনাৰ বগা সূতা আৰু পিংক কালাৰ সূতা দি দহি কৰিলে বহুত ধুনীয়া লাগিব কাপোৰযোৰ। এইখন হৈছে চাদৰখন, চাদৰ। ইয়াৰ ব্লাউজৰ পিচটো ইয়াতে আছে আৰু কাটি ৰখা হৈছে, এইখন হৈছে মেখেলা, ইয়াৰ প্ৰাইচ হৈছে আপোনাৰ 800 অনলি। আৰু এটা বগা যোৰা দেখাইছোঁ, এইটো যোৰা চাওক, বয়সস্থ মানুহে এইটো বিয়াই খাব পাৰে আৰু ধৰক আমি নামঘৰ চামঘৰ যাব পাৰোঁ আৰু কাপোৰযোৰ খুবেই ধুনীয়া। ইয়াত তিনিটা কালাৰ আছে, ক'লা আৰু ক'লা গ্ৰীণ আৰু ৰেডত আছে কাম কৰা। ইয়াৰে এইটো হৈছে আচলটো, আচল ইয়াৰ ছটা হৈছে ছাইড পাৰি, এইখন হৈছে চাদৰখন। এইখন মেখেলা, মেখেলাও বহুত ওপৰলৈকে ফুল আছে, আৰু এইটো ব্লাউজৰ পিচটো, গোটেইটোতে ফুল আছে আৰু লগতে এটা ছাইড পাৰিও দিছে। এইযোৰ কাপোৰো চিলাই মেলি পিন্ধিলে বহুত ধুনীয়া লাগিব। এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব আপুনি 800 অনলি। আৰু এটা দেখাইছোঁ যোৰা, এইটোটা চাওক যোৰা, এইটো শ্লেব কটনৰ যোৰাই, এই গোটেই চাদৰখনতে আছে, একে খালী জেগাই নাইকিয়া। এইটো চাওক, ইয়াত দুটা কালাৰ আছে, আমাৰ নেভি ব্লু আৰু ৰেডত আছে ফুল, এইখন চাদৰ আৰু এইটো হৈছে আচলটো, আৰু ইয়াৰে ছটা হৈছে ছাইড পাৰি, এইখন চাদৰখন। ইয়াৰে এইখন মেখেলা, মেখেলাও চাওকচোন কিমান ওপৰলৈকে ফুল আছে, এইখন মেখেলা। আৰু এইটো হৈছে ব্লাউজৰ পিচটো, আপোনাৰ এয়া গোটেইটোতে ফুল আছে আৰু ছাইডত এটা পাৰি দিয়া আছে। এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 800 অনলি। আৰু আপোনাৰ এ চি কটনৰ আপোনাৰ মেচিন মেটৰ এটা দেখাম, এইটো যোৰা, চাওক, গোল্ডেন আৰু হোৱাইট কালাৰৰ ফুল আছে এইটো যোৰা, আৰু এইটো হৈছে আচলটো, আৰু এইখন এই চাদৰ ব্লু কালাৰত আছে, কালাৰটো বহুতেই ধুনীয়া। আৰু এয়া মই লাইট কালাৰত আনিছোঁ, গতিকে আপোনালোকক যদি পচন্দ যোৰাৰ ভিতৰত পৰে তেন্তেহ'লে আপোনালোকে মোক জনাব পাৰিব। এইখন মেখেলা, আৰু এইটো হৈছে ব্লাউজৰ পিচটো, এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 800 অনলি। আৰু এইটো যোৰা, এইটো অলপ প্ৰিণ্টেড যোৰা, এইটো গোটেই কাপোৰযোৰতে প্ৰিণ্ট কৰা আছে, প্ৰিণ্টটো কিন্তু নাযায়। এয়া এইটো আচলটো, আৰু চাদৰখনত এনেকৈ প্ৰিণ্ট কৰা আছে, বল প্ৰিণ্ট কৰা আছে, এইখন চাদৰ। আৰু এইখন, এইখন
এখন হৈছে মেখেলা। এখন মেখেলাও বহুত ওপৰলৈকে পিন কৰা আছে। ইয়াৰ এইটো হৈছে ব্লাউজৰ পিচটো। ব্লাউজৰ পিচটো আপোনাৰ কণ্ট্ৰাষ্টত দিয়া আছে এইকেইটা। আপোনালোকক আজি ইমানখিনি আৰু সেই কাপোৰ দেখালোঁ। আপোনালোকৰ যদি পচন্দ যোৰাৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট মাৰি আপোনালোকে মোক জনাব। স্ক্ৰীনশ্বট মাৰি আপোনালোকে হোৱাটছআপ কৰিব। আৰু লগতে আপোনালোকক অনুৰোধ কৰোঁ, যিসকল মোৰ চেনেলটোলৈ আহিছে নতুনকৈ, গতিকে তেওঁলোকক বিশেষ অনুৰোধ কৰিছোঁ, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক অলপ আগুৱাই নিয়াত সহায় কৰে। গতিকে আপোনালোকৰ যদি পচন্দ যোৱাৰ ভিতৰত পৰিছে তেনেহ'লে মোক আপোনালোকে জনাব। আৰু মই আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। নমস্কাৰ।